রূপান্তৰ শিল্পী ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ জন্ম হৈছিল ডিব্ৰুগড় জিলাৰ তামোলবাৰী চাহ বাগিচাত 1903 চনত। হৰিবিলাস আগৰৱালাদেৱৰ সুযোগ্য সন্তান ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱ পিছলৈ গৈ অসমীয়া সংস্কৃতিৰ অন্যতম বাটকুটি হিচাপে নিজকে চিনাকি দিবলৈ সক্ষম হৈছিল। অসমীয়া সমাজ জীৱনৰ প্ৰতিটো ক্ষেত্ৰলৈ তেখেতৰ অৱদান আছিল অপৰিসীম। মাত্ৰ 48 বছৰ বয়সতে এজন মহান অসমী 1951 চনত 17 জানুৱাৰী তাৰিখে এয়া হৈছে গুৱাহাটীৰ শৰণ্যমুখস্থিত সুন্দৰ সাধক, সুন্দৰ পূজাৰী আৰু বিশ্ববন্দিত শিল্পী জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ প্ৰতিমূৰ্তি। আমি সেইজন জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ বিষয়ে ক'ব বিচাৰিছোঁ, যিগৰাকী ব্যক্তি অসমীয়া জাতিৰ গঠন আৰু মন্থন প্ৰক্ৰিয়াত যাৰ অৱদান আছিল অনস্বীকাৰ্য। আমি সেইজন জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ বিষয়ে ক'ব বিচাৰিছোঁ, যিগৰাকী ব্যক্তিয়ে অসমীয়া আধুনিক সংগীতক এক অনন্য মাত্ৰা প্ৰদান কৰিছিল। গীতেৰে, মাতেৰে, কথাৰে, ভুলচৰিয়ে যিগৰাকী ব্যক্তিয়ে অসমীয়া ভাষা আৰু সংস্কৃতিক জগতসভাত প্ৰতিষ্ঠা কৰিবলৈ আহুপুৰুষাৰ্থ কৰিছিল, সেইগৰাকী আছিল জ্যোতিপ্ৰসাদ আগৰৱালা। জ্যোতিপ্ৰসাদ আগৰৱালা আৰু বিষ্ণুপ্ৰসাদ ৰাভাক বাদ দি বৃহত্তৰ অসমীয়া জাতিৰ ৰূপৰেখা অংকন কৰা সম্ভৱনে? কোন আছিল জ্যোতিপ্ৰসাদ আগৰৱালা আৰু বিষ্ণুপ্ৰসাদ ৰাভা? হেমাংগ বিশ্বাসৰ দৰে ব্যক্তিও জ্যোতিপ্ৰসাদ আগৰৱালাক দিছিলে উচ্চ স্থান। এগৰাকী আছিল ৰূপান্তৰ শিল্পী, আনগৰাকী আছিল অসমত সাম্যবাদী চিন্তাধাৰাৰ জনক। এজনে বিশ্বাস কৰিছিল ৰূপান্তৰেহে জগত সুন্দৰ কৰে, আনজনে আকৌ সমাজ পৰিৱৰ্তনৰ কাৰণে এখন হাতত যদি কলম তুলি লৈছিল আনখন হাতত তুলি লৈছিল ষ্টেণ্ড গান। তেওঁ আছিল একেধাৰে কবি, সাহিত্যিক, গীতিকাৰ, নাট্যকাৰ, সুৰকাৰ। অসমীয়া বোলছবি জগতৰ তেওঁকেই জনক আখ্যা দিয়া হয়। 1935 চনত প্ৰথম অসমীয়া বোলছবি জয়মতী তেওঁৱে নিৰ্মাণ কৰি উলিয়াইছিল। Jyotiprasad Agarwal is revered as the cultural guru of the entire Assamese community. He brought about a renaissance in Assamese literature and culture, which helped in establishing its own identity as a separate language, as an offset to the Bengali literature and culture. As a dramatist, he made his debut with his play Sunit Kuori, which was written by him when he was of only 10 years of age. Subsequently, he wrote a number of plays such as Rupalim, Lobhita, Karengor Ligiri, etc. He also composed a great number of songs during the Indian freedom struggle to inspire the masses of Assam. He also created a new genre of songs called Jyoti Sangeet. বিশ্ববিজয়ী নজোয়ান
মুখ অমর ভয় না করিবি মুক্তি যুজার হুঁশিয়ার হুঁশিয়ার অমুক অমর ভয় না করিবি মুক্তি যুজার হুঁশিয়ার হুঁশিয়ার মৃত্যু বিজয় করিব লাগিব স্বাধীনতার খুলি জোয়ার মৃত্যু বিজয় করিব লাগিব স্বাধীনতার খুলি জোয়ার বিশ্ব বিজয় ন জোয়ান বিশ্ব বিজয় ন জোয়ান বিশ্ব বিজয় ন জোয়ান বিশ্ব বিজয় ন জোয়ান Many of us do not know that Jyotiprasad Agarwal was also a freedom fighter. After he returned from Germany, he plunged into the freedom movement with the blessings of Mahatma Gandhiji. He founded Mitru Bahini with a principles of non-violence and with a motto of Karenge ya Marenge. His patriotic songs also inspired a lot of people to fight for Indian freedom movement in this region. তেওঁৰ জন্মৰ পৰা মৃত্যুলৈ এই সময়খিনি অতিকেই কম মাত্ৰ ৪৮ বছৰো সম্পূৰ্ণ হোৱা নাছিলে মুছলমান হৈ নজোৱান মোৰ ভগৱান মোৰ মন্দিৰ মছজিদ ভগৱান মোৰ নাম ঘৰে ঘৰে অন্তৰে বাহিৰে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱ আছিল এজন অনাসমীয়া কিন্তু অসমীয়া ভাষা আৰু সংস্কৃতি গ্ৰহণ কৰি তেখেতে হাৰে সমৃজ্য অসমীয়া হৈ পৰিছিল সমগ্ৰ জীৱনজুৰি তেখেতে অসমীয়া ভাষা আৰু সংস্কৃতিক জগতসভাত প্ৰতিষ্ঠা কামত ব্ৰতী আছিল জ্যোতিপ্ৰসাদ আগৰৱালা আছিল এজন সৌন্দৰ্যৰ উপাসক আৰু প্ৰতিটো বস্তুতে তেখেতে সৌন্দৰ্যৰ সন্ধান পাইছিল তেখেতৰ মতে সৌন্দৰ্যৰ সাধনে হৈছে সংস্কৃতি আৰু এই সংস্কৃতিৰ জৰিয়তে তেখেতে অসমীয়া সকলৰ মাজত ঐক্য আৰু সংহতি বজাই ৰখাত গুৰুত্ব দিছিল গতিকে আজি অসমত যিসকলে অসমৰ মাটি পানী বতাহ খাই নিজকে অসমীয়া বুলি পৰিচয় দিবলৈ লাজ পায় সেইসকলৰ বাবে জ্যোতিপ্ৰসাদ আগৰৱালা এজন আদৰ্শ হৈ যাব এইটো অতি পৰিতাপৰ বিষয় যে আজি উঠি অহা চামত জ্যোতিপ্ৰসাদ আগৰৱালা সম্পৰ্কে খুব কমে হৈ যায় গতিকে আজি যিসকলে শিল্পী দিৱস পাতি জ্যোতিপ্ৰসাদ আগৰৱালাদেৱক স্মৰণ কৰিছে সেইসকল সঁচাই ধন্যবাদৰ পাত্ৰ কিন্তু জ্যোতিপ্ৰসাদ আগৰৱালা সম্পৰ্কে আমাক অধিক চৰ্চা অধিক গৱেষণাৰ প্ৰয়োজন গতিকে আমাৰ এয়া আছিল অতি ক্ষুদ্ৰ প্ৰয়াস জ্যোতিপ্ৰসাদৰ আদৰ্শৰাজি জ্যোতিপ্ৰসাদ আৰু কৰ্মৰাজি সম্পৰ্কে আপোনালোকে আগবঢ়াই দিয়াৰ আমাৰ নতুন প্ৰচেষ্টা ধন্যবাদ